নমস্কাৰ সকলোকে HR ষ্টাডি একাডেমীলৈ আপোনালোকক স্বাগতম। এই ভিডিঅ'টোত গুৱাহাটী উচ্চ ন্যায়ালয়ে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট JAA পদৰ বাবে মুকলি কৰা এটা গুৰুত্বপূৰ্ণ চাকৰিৰ সুযোগৰ বিষয়ে আমি আলোচনা কৰিম। এতিয়া আমি ডিসপ্লেলৈ আহোঁ। ইয়াত যেটো সিলেকশন প্ৰসেস হয় আমি প্ৰথম সিলেকশন প্ৰসেস যেটো হয় তাৰ বিষয়ে আমি আলোচনা কৰিম। যত নেকি সিলেকশন প্ৰসেস মই ইয়াত হাইলাইট কৰিছো তিনিটা ষ্টেজত সিলেকশন প্ৰসেসটো কৰা হ'ব। তেনেহলে আমি স্টেজ 1, স্টেজ 2 আৰু স্টেজ 3 তিনিটা এটা কৈ আমি এক্সপ্লেইন কৰি যাওঁ। তাৰ পিছত আমাৰ যখন নোটিফিকেশন আছে সেইখন ভালদৰে এবাৰ মই বুজাই দিম আপোনালোকক আৰু জনে জনে বুজিবলৈ ভাল লাগিব তেহেতে এটো বুজিবা আৰু জনে বুজি পাইছা হেতু স্কিপ কৰিব পাৰা মোৰ ভিডিওটো লাহে লাহে। মই এতিয়া প্ৰথম আমি নোটিফিকেশন ইয়াত যেটো হয় স্টেজ 1 ত OMR ৰিটেন টেষ্ট হ'ব যতি 100 প্লাস 20 মাৰ্কস হ'ব। 20 মাৰ্কস টু জাস্ট কোৱালিফাইং মাৰ্কস হ'ব। স্টেজ 2 যেটো CST মানে কম্পিউটাৰ স্কিল টেষ্ট হ'ব এটো 35 মাৰ্কসৰ আৰু স্টেজ 3 ত হ'ব ভাইভা ভোজ 15 মাৰ্কৰ। ঠিক আছে, এতিয়া আহক নোটিফিকেশনলৈ আমি যাওঁ। The Gauhati High Court at Gauhati ইয়াত প্ৰথম আপোনালোকে চাওক এটো ডেট যেটো হয় আমাৰ 15 জুলাই মাহৰ 15 তাৰিখৰ পৰা আৰম্ভ হ'ব আবেলি 3টা বজাৰ পৰা আৰু তাৰ যেটো লাষ্ট ডেট হ'ব হেতু জুলাই মাহৰ 31 তাৰিখ আবেলি 5টা বজাত লাষ্ট হৈ যাব আৰু যেটো লাষ্ট ডেট ফৰ পেমেন্ট ফিজ হয় হেতু হ'ব আপোনাৰ আগষ্ট মাহৰ 5 তাৰিখ। ইয়াৰ লগত এই ভিডিওটোৰ জৰিয়তে আমি আপোনালোকক যেটো PDF নোটস হ'ব হেবিলাকো শেয়াৰ কৰিম আৰু নোটসৰ ভিতৰত হ্যান্ড ৰিটেন নোটসও আপোনালোকক প্ৰভাইড কৰা হ'ব। তাৰ লগতে কাৰেন্ট এফেয়াৰ্স থাকিব আৰু প্ৰিভিয়াস ইয়াৰ যেটো কোৱেশ্চনছ পেপাৰ হয় হেবিলাকো থাকিব প্লাস ইয়াৰ লগত আমি আপোনালোকক প্ৰেক্টিস কোৱেশ্চনো দিম যেটো নেকি এতিয়া উইকলি বেসিস প্ৰতি সপ্তাহৰ মূৰত এদিন দিয়া হ'ব আৰু যিমান আমি এক্সামৰ ওচৰলৈ আগুৱাই যাম লাহে লাহে আমাৰ এটো উইকলি 2 দিন বা 3 দিনৰ প্ৰতি 2 দিনৰ মূৰত আপোনালোকক নোটসখিনি শেয়াৰ কৰা হ'ব। তাৰ কাৰণে আমি নোটিফিকেশন অকমান ভালদৰে এবাৰ বুজি লওঁ আহক। তো আমাৰ এপ্লিকেশন যেটো ফিজ হয় হেতু ক্যান্ডিডেটস আন্ডাৰ PWBD পারসন উইথ বেঞ্চমার্ক ডিসেবিলিটি ক্যাটাগরি নিড নট টু পে এনি ফি মানে তেহেতক একো ফি দিব নালাগে পারসন উইথ বেঞ্চমার্ক ডিসেবিলিটি। The details এতিয়া ফিজ আছে 250 টকা SC ST আৰু ফৰ আদাৰ কাষ্টৰ বিষয়ে যেটো হয় 500 টকা মানে জেনাৰেল কাষ্টৰ হয়। ইয়াত অনলাইন নাম্বাৰ 1 অনলাইন এপ্লিকেশনস আৰ ইনভাইটেড টিল 5 PM 31st মানে 31 তাৰিখ জুলাই মাহৰ 31 তাৰিখ লাষ্ট 5টা বজাত টাইমটো দিয়া হৈছে। এতিয়া হক পোষ্টৰ নাম হৈছে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেন্ট ইন দি ডিস্ট্ৰিক্ট কোৰ্ট অফ আসাম। আচ্ছা অসমৰ যিখিনি ডিস্ট্ৰিক্ট কোৰ্টছ হয় সেই ডিস্ট্ৰিক্ট কোৰ্টছত এই পোষ্টটো হয়। সংক্ষেপ এটাক জা বুলি কোৱা হয় JAA জা। In the scale of pay এটো হৈছে 14,000 to 70,000 with grade pay of 6,200 rupees এটো হয়। এটো প্ৰতি তলত দিয়া আছে প্ৰতিটো ডিস্ট্ৰিক্টত কিমানটা ভ্যাকেন্সি আছে জেনাৰেলৰ কাৰণে কিমানটা হয় SC ৰ কাৰণে কিমান STP STH হেখিনি হয়। এতিয়া আহক আমি মেইন ইম্পৰ্টেন্স পইণ্টখিনি লৈ আহোঁ। ইয়াত যিখিনি হাইলাইট কৰা হৈ আছে মই হাইলাইট কৰি আপোনালোকক মই বুজাই দি আছো। Yet a candidate is allowed to submit one application form only against a district of his her choice. তাৰ মানে এজন ক্যান্ডিডেটে একমাত্ৰ এখন ফৰ্ম তেওঁ এপ্লাই কৰিব পাৰিব a district of his her choice মানে আপোনালোকৰ পছন্দ মতে যাৰ যিখন ডিস্ট্ৰিক্টত এপ্লাই কৰিব পাৰিবা। যদি ধৰা কোনোবাই এজনে এখন ডিস্ট্ৰিক্টত পছন্দ আছে যিকোনো এখন নিজৰ ডিস্ট্ৰিক্টতো এপ্লাই কৰিব পাৰিবা নতুবা আপোনাৰ যদি পছন্দ আছে বেলেগ কোনোবা ডিস্ট্ৰিক্টত তুমি এপ্লাই কৰিবলৈ হেতুটো কৰিব পাৰিবা কিন্তু যিকোনো এটা ডিস্ট্ৰিক্টত হ'ব লাগিব। আকৌ তলত কোৱা হৈছে যে a common written examination will be held for selection to the above mentioned post for all the establishment of all the districts. However, final selection will be made district wise on completion of the selection process. The High Court reserves the right to allot posting to the selected candidates subject to availability of posts. ইয়াত কোৱা হৈছে এটা common written test examination law হ'ব যেটো নেকি
আপোনাৰ হাইকোৰ্টৰ আণ্ডাৰত হ'ব ফাইনেল চিলেকশ্যন উইল বি ডিষ্ট্ৰিক্ট ৱাইজ হ'ব অন কমপ্লিশ্যন অফ দ্য চিলেকশ্যন প্ৰচেছ দ্য হাইকোৰ্ট ৰিজাৰ্ভ দ্য ৰাইট সেইটো হাইকোৰ্টৰ ওপৰত এতিয়া আমি আহক যিটো মষ্ট ইম্পৰ্টেণ্ট আমাৰ হয় এলিজিবিলিটি ক্ৰাইটেৰিয়া হয় ইয়াত কি হৈছে চাৰিটা ক্ৰাইটেৰিয়া আছে নাম্বাৰ ওৱান হৈছে এ কেণ্ডিডেট মাষ্ট বি এ গ্ৰেজুৱেট ইন এনি ষ্ট্ৰীম ফ্ৰম এ ইউ জি চি ৰেকগনাইজড ইউনিভাৰ্চিটি এজ অন দ্য লাষ্ট ডেট অফ ছাবমিশ্যন অফ এপ্লিকেশ্যন মানে ইয়াত কোৱা হৈছে এজন কেণ্ডিডেট যিকোনো ষ্ট্ৰীমত তেওঁ গ্ৰেজুৱেট হ'ব লাগিব আৰ্টছত হ'ব লাগিব ছায়েন্সত হ'লেও হ'ব কমাৰ্চত হ'লেও হ'ব যিকোনো এটা ষ্ট্ৰীমত হ'লে হ'ব সেই যিখন ইউনিভাৰ্চিটি সেইটো ইউ জি চি ৰেকগনাইজড হ'ব লাগিব অপশ্যন নম্বৰ টু হি অৰ শ্বি মাষ্ট পজেছ এ চাৰ্টিফিকেট অফ কম্পিউটাৰ অফ মিনিমাম 3 months ডিউৰেশ্যন মানে আপোনালোকৰ ওচৰত মাষ্ট মানে একদম কম্পালচৰি হয় এইটো বাধ্যতামূলক হয় হ'বই লাগিব আৰু মিনিমাম 3 মাহৰ কাৰণে 3 মাহৰ ট্ৰেইনিং কম্পিউটাৰৰ কিবা এটা চাৰ্টিফিকেট থাকিব লাগিব আপোনালোকৰ কম্পিউটাৰ নলেজ ৰিকুৱাৰমেণ্ট আছে ইয়াত দৰকাৰ হয় বহুত অপশ্যন নম্বৰ 3 যিটো হয় এইটো কেণ্ডিডেট শুড হেভ নলেজ অফ অফিচিয়েল লেংগুৱেজ অফ দ্য ষ্টেট অফ আছামিজ লেংগুৱেজৰ যিটো আমাৰ ঘৰুৱা ভাষা যিটো অসমীয়া লেংগুৱেজ হয় সেইটোৰ বিষয়ে এটা নলেজ থাকিবই লাগিব সেইটো অফিচিয়েল লেংগুৱেজ বুলি অফিচিয়েল লেংগুৱেজৰ কাৰণে নম্বৰ 4 সেইটো হৈছে দ্য কেণ্ডিডেট মাষ্ট পজেছ ভেলিড এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নম্বৰ ফৰ দ্য ষ্টেট অফ আছাম আৰু ইয়াত কোৱা হৈছে এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন এটা এখন সৰু চাৰ্টিফিকেট হয় সেইখনো থাকিব লাগিব তেনেহ'লে কণ্ডিশ্যন নম্বৰ 1 আমি আমাৰ গ্ৰেজুৱেশ্যন এনি ষ্ট্ৰীমত হ'ব লাগিব নম্বৰ কণ্ডিশ্যন 2 আমাৰ ওচৰত মিনিমাম 3 মাহৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব কণ্ডিশ্যন নম্বৰ 3 হৈছে আমাৰ এইটো হৈছে আমাৰ অসমীয়া ভাষাৰ নলেজটো থাকিব লাগিব মানে লিখিত তাক আপোনাৰ জানিব লাগিব কথিত লিখিত মৌখিক সকলো অসমীয়া ভাষাটো জানিব লাগিব এই কেণ্ডিডেট মাষ্ট পজেছ এক এমপ্লয়মেণ্ট সেইটো চাৰ্টিফিকেট লাগিব এজ লিমিট ইয়াত আকৌ কোৱা হৈছে জেনেৰেল কেটেগৰী হৈছে মিনিমাম 18 আৰু আপোনাৰ মেক্সিমাম হৈছে 40 OBC MOBC 1843 সেইটো আপোনালোকে এবাৰ চাই ল'বা দেই আমি আগলৈ যাওঁ এতিয়া আহক বলক চিলেকশ্যন যিটো প্ৰচেছ হয় সেইটো অকণমান আমি ডিপলি ভালদৰে বুজি লওঁ চিলেকশ্যন প্ৰচেছত কোৱা হৈছে যে মই চিলেকশ্যন প্ৰচেছৰ বিষয়ে আমি এবাৰ ইয়ালৈ আহোঁ য'ত প্ৰথম দেখুওৱা হৈছে চিলেকশ্যন প্ৰচেছত টোটেল 3টা ষ্টেজত হ'ব মই এবাৰ পঢ়ি বুজাই দি আছোঁ আপোনালোকক যোনে বুজি পাইছা ভাল কথা আৰু যাৰ কাৰণে বাকী আছে সেইটো লোৱা এবাৰ বুজি লোৱা চিলেকশ্যন প্ৰচেছ কমন ৰিটেন টেষ্ট OMR বেছড অবজেক্টিভ কুৱেশ্যনছ উইথ মাল্টিপল চইচ তাৰ মানে 4টা কুৱেশ্যন থাকিব মাল্টিপল চইচ মানে বহুত ধৰণৰ আপুনি পচন্দ কৰিব লাগিব এটা কুৱেশ্যন তাৰ পৰা চিলেক্ট কৰিব লাগিব তাত কি হ'ব জেনাৰেল ইংলিছ 50 মাৰ্কৰ জেনাৰেল নলেজ ইনক্লুডিং কম্পিউটাৰ নলেজ 30 মাৰ্কছ এণ্ড জেনাৰেল এপ্টিটিউড 20 মাৰ্কছ আকৌ হৈছে নম্বৰ 2 অফিচিয়েল লেংগুৱেজ অফ দ্য ষ্টেট অফ Assamese 20 marks which will be qualifying in nature qualifying marks shall be 40% of 20 that is 8 marks each question will carry 1 mark there is negative marking for every wrong answer 1/4 that is 0.25 mark will be deducted for every wrong answer marks obtained in the Assamese language segment will not be counted in preparing the merit list of the written test as well as the final select list candidates in the ratio of 1:5 from the rank-wise mark sheet of the written test 5 times the total post of a particular district will be called to the stage 2 that is computer skill test 35 marks এতিয়া বলক stage number 1 যেটো হেতু অকমান আৰু ভালদৰে বুজি লওঁ আমি ইয়াত যেহেতু মই এক্সপ্লেইন কৰিছোঁ আপোনালোকক ষ্টেজ নম্বৰ 1 2 3 এতিয়া আমি ষ্টেজ নম্বৰ 1ত আমি এক্সপ্লেইন কৰিম আপোনালোকক এইখিনি হৈছে ষ্টেজ নম্বৰ 1 মই শৰ্টকাটত আপোনালোকক বনাই দিছোঁ ষ্টেজ নম্বৰ 1ত কোৱা হৈছে OMR WT মানে ৰিটেন টেষ্ট হ'ব মাৰ্কছ 100 + 20 120 মাৰ্কৰ টোটেল হ'ব 2 ঘণ্টাৰ এক্সামটো তো 20 মাৰ্কছ যিটো হ'ব সেইটো আছামিজ লেংগুৱেজ হ'ব এইটো কোৱালিফাইং জাষ্ট তো মই প্ৰথম ষ্টেজ 1ৰ দুটা সেকশন হয় সেকশন 1 সেকশন 2 মই ষ্টেজ 1ৰ সেকশন 1 টো ভালদৰে বুজাই দিছোঁ আকৌ জেনাৰেল ইংলিছ থাকিব আপোনাৰ 50 মাৰ্কৰ জেনাৰেল নলেজ প্লাস কম্পিউটাৰ নলেজ দুয়োটা মিলাই আমাৰ হ'ব 30 মাৰ্কছ হ'ব আৰু জেনাৰেল এপ্টিটিউড হ'ব 20 মাৰ্কছৰ হয় ইয়াত হৈছে 50 30 আৰু 20 টোটাল হৈছে 100 মাৰ্কছ এতিয়া ষ্টেজ 1ৰ যিটো সেকশন আপোনাৰ দ্বিতীয় ভাগ যেটো হয় তাত হ'ব আছামিজ ল্যাঙ্গুৱেজ 20 মাৰ্কছৰ হয় য'ত নেকি only 40% of 20% that is 8 মাৰ্কছ হয় 8 মাৰ্কছ not for merit মানে আমি এটো মেৰিট লিষ্টতে এটো কনসিডাৰ নহয় জাস্ট আপুনি বাট কোৱালিফাইং এটো কোৱালিফাই কৰিলে হ'ব নোট
প্ৰতিটো আনসাৰত 1 মাৰ্ক কৈ দিয়া হ'ব শুদ্ধ উত্তৰত আৰু প্ৰতিটো ভুল উত্তৰত 0.-0.25 তাৰ মানে আমি যদি বুজিব বিচাৰোঁ 4টা কোৱেশ্চন যদি আমাৰ ভুল হয় তেনেহ'লে ডাইৰেক্টলি আমাৰ এটা শুদ্ধ মাৰ্ক নাইকিয়া হয় তাৰ মানে 25% মাৰ্কছ আমাৰ নিগেটিভ কুৱেশ্যনৰ কাৰণে ডিডাক্ট হয় এতিয়া মন কৰিবলগীয়া কথা য'ত নোটত লিখা আছে কেণ্ডিডেটছ ইন দ্য ৰেচিঅ' অফ 1:5 ফ্ৰম দ্য ৰেংক ৱাইজ মাৰ্কশ্বিট অফ দ্য ৰিটেন টেষ্ট তাৰ মানে কেণ্ডিডেটছ 1:5 অনুসৰি ফ্ৰম দ্য ৰেংক ৱাইজ মাৰ্কশ্বিট অফ দ্য ৰিটেন টেষ্ট মানে ৰিটেন টেষ্টৰ 1:5 অনুসৰি পোষ্টৰ 5 টাইমছ অফ দ্য টোটেল পোষ্ট অফ এ পাৰ্টিকুলাৰ ডিষ্ট্ৰিক্ট এটা ডিষ্ট্ৰিক্টত যদি এটা পোষ্ট থাকে তেনেহ'লে তাৰ 5 গুণা বেছি কেণ্ডিডেটক চিলেক্ট কৰা হ'ব ষ্টেজ 1ৰ পৰা উইল বি কল টু দ্য ষ্টেজ 2 কম্পিউটাৰ স্কিল টেষ্ট মাৰ্কছ 35 মাৰ্কছ এক্সাম্পল মই ধৰি লৈছোঁ ইফ দেয়াৰ আৰ 10 জবছ in a district then 10 into 5 equal 50 students move to stage 2 যদি 10টা ভ্যাকেন্সি থাকে তেনেহলে stage 1ত 10টাৰ এগেইনষ্টত 10 into 5 মানে 50টা টোটাল ক্যান্ডিডেটক সিলেক্ট কৰা হ'ব stage 2 লৈ এতিয়া বলক আমি stage 2 টো অকমান বুজি লওঁ stage 2 কোৱা হৈছে কম্পিউটাৰ স্কিল টেষ্ট অফ 35 মাৰ্কছ কম্পিউটাৰ টাইপিং টেষ্ট ইন এ টাইপিং এপ্লিকেশ্যন ছফ্টৱেৰ 20 মাৰ্কছ এতিয়া ইয়াত মই এটা বস্তু এড কৰিব বিচাৰিছোঁ আমি আৰু এটা ভিডিঅ' আপলোড কৰিম আপোনালোকৰ কাৰণে কেনেকুৱা টাইপিং স্পীড যিটো হয় সেইটো ডেভেলপ কৰিবা ফ্ৰী অফ কষ্ট সেইটো এটা ইণ্টাৰনেটৰ পৰা আপোনালোকে ডাউনলোড কৰি এটা ছফ্টৱেৰ আছে সেইটো এপ্লিকেশ্যনত নিজে প্ৰেক্টিছ কৰিব পাৰিবা বহুত আমাৰ ষ্টুডেণ্টছ এনেকুৱা বহুত ষ্টুডেণ্টছক দেখা পাইছোঁ এনেকুৱা যে তেখেতে প্ৰথম ষ্টেজ ক্লিয়াৰ কৰাৰ পিছত বহুত ধৰণৰ এক্সামত যিটো কম্পিউটাৰ স্কিল টেষ্ট হয় তাত ফেইল হৈ যায় বিকজ অফ দ্য লেক অফ প্ৰেক্টিছ সেইকাৰণে সেইটো খুব ভালদৰে প্ৰেক্টিছ কৰিব লাগিব আৰু বহুত ইজি হয় তো সেইটোৰ বিষয়ে আমাৰ এটা সৰু এটা ভিডিঅ' আহিব তো আহক দ্য টেষ্ট অফ টাইপিং স্পীড এণ্ড একুৰেচি তাত স্পীড আৰু একুৰেচি মানে শুদ্ধতা আপোনাৰ কিমান শুদ্ধ হয় আউট অফ 100%ত কিমান শুদ্ধ হয় ইন ৱৰ্ড প্ৰচেছিং শ্বেল বি কাউণ্টেড with the help of typing application software হ'ব candidates will be required to type a paragraph and on the basis of such typing that the number of correct words per minute WPM মানে হৈছে word per minute net speed of the candidate will be taken into consideration মানে আমাৰ যেটো ফাইনাল যেটো স্পিড হ'ব হেতু কনসিডাৰ কৰা হ'ব ইয়াত এটা বস্তু মই ক্লিয়াৰিফাই কৰি দিব বিচাৰিছো ইয়াত ইংলিশ টাইপিং হ'ব মানে আসামিজ টাইপিং হ'ব হেতু নোটিফিকেশনত ক্লিয়াৰিফাই নাই সেই কাৰণে ইয়াৰ বিষয়ে এতিয়া ইমানখিনিয়ে নলেজ আছে মোৰ প্ৰফিচিয়েন্সি ইন ৱৰ্ড আকৌ কৈছে সেগমেন্ট 2 ইয়াস আপোনাৰ ষ্টেজ 2 যেটো বি পোৰ্শন হয় হেতু হৈছে প্ৰফিচিয়েন্সি ইন ৱৰ্ড প্ৰসেসৰ এণ্ড স্প্ৰেডশীট 15 মাৰ্কৰ কাৰণে এতিয়া আহক বলক মই হেতু আৰু অকমান ভালদৰে বুজাই দি আছো আপোনালোকক ষ্টেজ 2 ইয়াত টাইপিং ষ্টেজ 2 আমি আহিছো এতিয়া ষ্টেজ 2 টাইপিং হৈছে ইয়াত WPM 20 মাৰ্কছ হয় আৰু ৱৰ্ড এণ্ড স্প্ৰেডশীট 15 মাৰ্কছ হয় তাৰ মানে আমি কম্পিউটাৰৰ যেটো মাইক্ৰসফট ৱৰ্ড হয় মাইক্ৰসফট ৱৰ্ড হেতুৰ বিষয়ে ইয়াত কোৱা হৈছে আৰু স্প্ৰেডশীট মানে যিখিনি এক্সেল শীট হয় বা তাৰ নিচিনা আৰু বেলেগ শীটছ আছে সেইবিলাকৰ বিষয়েও নলেজ থাকিব লাগিব এতিয়া ষ্টেজ 2 যিখিনি মন কৰিবলগীয়া কথা তাত কোৱা হৈছে ক্যান্ডিডেটস ইন দ্য ৰেশিও অফ 1:3 ফ্ৰম দ্য কম্বাইন্ড ৰেংক ৱাইজ মাৰ্কশীট অফ দ্য ৰিটেন টেষ্ট এণ্ড কম্পিউটাৰ স্কিল টেষ্ট 3 in bracket 3 times the total number of posts for a particular district bracket close will be called to the stage 3 that is viva voce 15 marks মানে কোৱা হৈছে candidates 1:3 অনুসৰি from the combined rank wise marksheet of the written test মানে আমাৰ written testৰ যেটো marksheet হয় আৰু কম্পিউটাৰ স্কিল টেষ্ট দুইটা মিলাই তাৰ পৰা টপ 1:2 এটা যদি পোষ্ট হয় এটা ভ্যাকেন্সি যদি থাকে ধৰিলো কোনোবা এটা ডিস্ট্ৰিক্টত 5টা ভ্যাকেন্সি আছে তেনেহলে সেকেন্ড ষ্টেজৰ পৰা সেই 5টা ভ্যাকেন্সিৰ প্ৰতি আমি যদি চাও তেনেহলে 15 জন সিলেক্ট কৰা হ'ব ষ্টেজ 3 লৈ আৰু ষ্টেজ 3 কি হ'ব এতিয়া আমি ষ্টেজ 3 টো বুজিবলৈ চেষ্টা কৰোঁ আহক
ষ্টেজ 3 কোৱা হৈছে ভাইভা ওয়াজ অফ 15 মার্কস কি হ'ব ইয়াতে অন দ্য বেসিস অফ দ্য গ্রান্ড টোটাল মার্কস out of 150 obtained by the candidates in the written test out of 100 computer skills test out of 35 and viva was 15 the final selection will be made district wise মানে final selection to is district wise হ'ব ভাইভা মানে আৰু পাৰ্চনেল ইণ্টাৰভিউ মোৰ লাগিছে এনেকুৱা নোট ইয়াত এটা মন কৰিবলগীয়া আৰু এটা খুব ইম্পৰ্টেণ্ট কথা হয় ইন কেছ অফ কেণ্ডিডেটছ অবটেইনিং দ্য ছেইম গ্ৰেণ্ড টোটেল মাৰ্কছ যদি কেণ্ডিডেটছে ফাইনেল লিষ্টত যদি দেখা যায় যে ছেইম মাৰ্কছ আহিছে ধৰি লোৱা আউট অফ 50 মাৰ্কছত কোনোবা 10জন প্ৰথম টপ 10 ষ্টুডেণ্টছৰ 10 কেণ্ডিডেটছৰ একদম 150 পাই আছে বা হাইয়েষ্ট মাৰ্কছ 140 এনেকুৱা যদি আমি কণ্টিনিউৱাছলি 10জন 15জন পাই যাওঁ যদি হয় তেনেহ'লে কি হ'ব দ্য কেণ্ডিডেট হু অবটেইনছ মোৰ মাৰ্কছ ইন দ্য ৰিটেন টেষ্ট এণ্ড কম্পিউটাৰ স্কিল টেষ্ট কম্বাইণ্ড ইয়াত উইল বি গিভেন দ্য প্ৰিফাৰেঞ্চ মানে ইয়াত কোৱা হৈছে তেনেহ'লে সেই ক্ষেত্ৰত কি কৰা হ'ব যোন কেণ্ডিডেটছে প্ৰথম ৰিটেন টেষ্টত মাৰ্কছ বেছি পাইছে তাৰ লগত কম্পিউটাৰ স্কিল টেষ্ট দুয়োটা কম্বাইনত বেছি মাৰ্কছ পাইছে তেওঁক প্ৰেফাৰেঞ্চটো দিয়া হ'ব মানে ফাৰ্ষ্ট ৰেংকত আকৌ যদি দেখা যায় where marks obtained by such candidates in such scenario are also seen then the candidate who is senior in age will be given preference ইয়াত কোৱা হৈছে আকৌ যদি দেখা যায় যে নহয় 10-15 জন এতিয়াও লিষ্টত আছে 7-8জন এতিয়াও লিষ্টত আছে ৰেংক 1ত আহি আছে তাৰ পাছত কি কৰা হ'ব যেটো যোন সিনিয়ৰ ইন এজ বয়সত ডাঙৰ হ'ব তেখেতক মই এতিয়া হাইলাইট কৰি দেখুৱাব বিচাৰিছোঁ ইয়াতে The candidate who senior in age will be given the preference. বয়সত যোন ডাঙৰ তেখেতক প্ৰিফাৰেঞ্চটো দিয়া হ'ব The High Court reserves the right to fix cut-off marks for the written test and a computer skill test at later stage if required. ইয়াত কৈছে হাইকোৰ্টৰ ওপৰত এইটো কাট অফ যিটো মাৰ্কছ হয় সেইটো হাইকোৰ্টৰ ওপৰত ডিপেণ্ড কৰে তেখেতে এইটো পিছত দিব হাউ টু এপ্লাই এতিয়া এপ্লাই কেনেকুৱা কৰা হ'ব সেইটো আমি অকণমান বুজাই দিওঁ যদি আপোনালোকে বুজি পাইছা তেনেহ'লে মোৰ ভিডিঅ'টো অকণ স্কিপ কৰিব পাৰিবা Candidates who fulfill the requisite eligibility criteria can submit online application forms by following the steps indicated below through the home page of the website. Okay, where in a scroll under the caption, click here to apply. Okay, please read the following instruction carefully. আচ্ছা আমি phase 1, phase 2, phase 3 এইখিনি আমি বুজিলোঁ অকণমান ভালদৰে এইখিনি অকণমান ইম্পৰ্টেণ্ট আছে To register as an applicant, a candidate has to provide his her primary credentials with name, father's name, date of birth, mobile number and email ID. ইয়াত কোৱা হৈছে যে ৰেজিষ্টাৰ কৰিবলৈ এজন কেণ্ডিডেটে তেওঁৰ যিটো প্ৰাইমেৰী ক্ৰেডেঞ্চিয়েলছ হয় যিখিনি দৰকাৰী বস্তু হয় নিজৰ নাম দেউতাকৰ নাম ডেট অফ বাৰ্থ জন্ম তাৰিখ মোবাইল নম্বৰ আৰু এটা ইমেইল আইডি এইখিনি আমি ৰেডি থাকিব লাগিব আফটাৰ সাবমিশন অফ দিস ইনফৰমেশ্যন আমি এইখিনি সাবমিট কৰাৰ পিছত দ্য চিষ্টেম উইল জেনেৰেট এ ৰেজিষ্ট্ৰেশ্যন কোড এইটো মনত ৰাখিবা যিটো চিষ্টেমে এটা ৰেজিষ্ট্ৰেশ্যন কোড জেনেৰেট কৰিব সেইটো খুব ইম্পৰ্টেণ্ট হয় উইল বি ডিছপ্লেড এইটো কম্পিউটাৰৰ ডিছপ্লেত আহিব অন দ্য ছেইম পেজ প্ৰমিনেণ্ট একদম জলদিকৈ আমাৰ সন্মুখত আহি যাব বস্তুটো Though the system is designed to send email immediately acknowledging the registration code and the corresponding date of birth মানে যদিও সিস্টেমে আমাৰ যেটো হেতু ৰেজিষ্ট্ৰেশ্যন কোড আছে হেতু আমাৰ ইমেইলত পঠিয়াব বুলি ইনষ্ট্ৰাকশন দিয়া আছে কিন্তু তাৰ ওপৰত আমি নিৰ্ভৰ কৰিব নালাগে acknowledging the registration code and corresponding date of birth sometimes due to network congestion the email may not be delivered মানে নেটৱৰ্কৰ অসুবিধাৰ কাৰণে হেতু বাই চান্স নহবও পাৰে সেই কাৰণে আমি নোট কৰি ৰাখিলা ভাল হ'ব বস্তুটো network email may not be delivered নহয় hence candidates are requested to note down the registration code carefully ৰিকুৱেষ্ট কৰা হৈছে যে সেই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপোনালোকে নোট ডাউন কৰি ৰাখি থৈ দিব বেছি ভাল হ'ব for further stage the combination of registration code and date of birth will be used as login details for the next 3 phases that is phase 2 phase 3 and phase 4 যেটো registration code হেতু phase 2 3 আমাৰ দৰকাৰ লাগিব এতিয়া হক phase number 2 in this phase a candidate who has created his her registration code in phase number 1 এজন ক্যান্ডিডেটে যোনে ক্ৰিয়েট কৰিছিলা যে ফেজ নম্বৰ 1 ত যেটো আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কোড
will have to provide his her profile details. phase 2 profile details আহিব কি কি আহিব ভিজ জেণ্ডাৰ আহিব আপোনাৰ কেটেগৰী আহিব এড্ৰেছ আহিব কোৱালিফিকেশ্যন আহিব এক্সপিৰিয়েঞ্চ যদি কিবা পাষ্ট এক্সপিৰিয়েঞ্চ থাকে সেইখিনি এণ্ড আদাৰ কেণ্ডিডেটৰ স্পেচিফিক ইনফৰমেশ্যন এণ্ড হেজ টু ছেভ দ্য ডেটা বাই ক্লিকিং দ্য আপডেট বাটন ইয়াত আপডেট বাটন এটা থাকিব তাত ক্লিক কৰাৰ পিছত এইটো ছেভ হৈ যাব এতিয়া আহক ফেজ নম্বৰ 3 ফেজ নম্বৰ 3 কোৱা হৈছে যে হিয়ৰ দ্য এপ্লিকেণ্ট কেন আপলোড হিজ হাৰ ফটোগ্ৰাফ ইমেজ এণ্ড চিগনেচাৰ ইমেজ দ্য ইমেজ ফৰ্মেট শুড বি আইদাৰ জেপিজি পিএনজি অৰ GIF no other image format will be accepted ইয়াত তিনিটা দিয়া হৈছে জেপিজি পিএনজি অৰ GIF সেইখিনিৰ বাহিৰত যদি বেলেগ কিবা দিব বিচাৰা ইমেজ সেইখিনি একচেপ্ট নহ'ব দ্য ইমেজ দ্য ইমেজ চাইজ শুড বি বিটুইন 5 KB এণ্ড 30 KB 5 KB আৰু 30 KB ভিতৰত হ'ব লাগিব এইটো এটা ভাল ইনষ্ট্ৰাকশ্যন হয় অলৰেডি যে ইয়াৰ লিখা হৈ আছে বস্তুটো আমি এনেকুৱা স্পেচিফাই কৰিব লাগিব The dimension of the photograph image and signature should be as indicated below should be মানে যেনেকুৱা ইণ্ডিকেটেড কৰা হৈছে তলত ঠিক তেনেদৰে হ'ব লাগিব নহ'লে এইটো একচেপ্টেবল নহ'ব ইয়াত আকৌ কোৱা হৈছে the image of the passport photograph should be such that the face of the candidate covers at least 80% of the space of the photograph image ইয়াত মানে ফটোগ্ৰাফ মই দেখুৱাই দি আছোঁ ইয়াত য'ত দিয়া আছে ফটোগ্ৰাফ ইয়াত য'ত দিয়া আছে তাৰ 80% কভাৰ শুড বি 80% কভাৰ হ'ব লাগিব এই ইয়াত ইমেজৰ যিটো খালী বক্সত দেখুৱাই আছে সিমিলাৰলি দ্য চিগনেচাৰ শুড কভাৰ এটলিষ্ট 70% ঠিক তেনেদৰে আপোনাৰ চিগনেচাৰ যিটো 70% অফ দ্য বক্স মানে সেই বক্সৰ কমপ্লিট ফুল হ'ব লাগিব আৰু ধৰি লোৱা অফিচ পেজ অফ দ্য চিগনেচাৰ ইমেজ ডাইমেনশ্যনটো কিমান হ'ব লাগে ইমেজৰ যিটো ফটো প্ৰথম দেখুৱাইছে ফটোগ্ৰাফৰ যিটো ডাইমেনশ্যন হয় সেইটো 354 ইনটু 276 পিক্সেলত হ'ব লাগিব এণ্ড চিগনেচাৰটো 118 ইনটু 276 পিক্সেল ফৰ আপলোডিং পাছপোৰ্ট ফটো এণ্ড চিগনেচাৰ both should be in image format as specified above. The candidate should select the respective file using the browser button and selecting file. Upload click photo signature to upload koriba nije nije. তাৰ পাছত আকৌ submit candidate হ'ব the however and already registered candidate uploading ঠিক আছে modify হ'ব এতিয়া আহক বলক আমি ফেজ নম্বৰ 4 বহুত মোস্ট ইম্পৰ্টেণ্ট হয় আমাৰ যেটো পেমেন্ট হয় পেমেন্ট কিয়নো আজি এইটো আজিকালি বহুত এপ্লিকেশ্যনছত অনলাইন পেমেন্টৰ সুবিধাটো আছে কিন্তু ইয়াত যেটো হয় সেইটো কিবা এটা ভালৰ কাৰণে অফলাইন পেমেন্টৰ সুবিধাটো ৰখা হৈছে সেইটো বিষয় আমি অকমান বুজিলো ডিটেইলছত ফেজ নম্বৰ 4 After submission of the candidature, the candidate should take a printout of the fee payment challan by clicking the print fee payment challan form button. তাত এটা প্ৰিণ্ট ফি পেমেণ্ট চালান বাটন থাকিব তাত ক্লিক কৰাৰ পিছত এখন স্লিপ আহিব পেমেণ্টৰ কাৰণে দ্য কেণ্ডিডেটছ কেন পে দ্য ফি এমাউণ্ট আফটাৰ 2 ৱৰ্কিং ডেইজ ফ্ৰম দ্য ডেট অফ ছাবমিশ্যন যিদিনাখন আমাৰ ফেজ 3 লৈকে কাম হৈ যাব ছাবমিশ্যন কৰাৰ পিছত working days মানে Saturday Sunday fourth Saturday second Saturday fourth Saturday to দেখুন সোয়ার পিছত যেটো মানে working days consider কৰাৰ পিছত যেটো working days থাকিব আমাৰ Monday Tuesday যেনবা সেইখিনি হৈছে working days ৰ পিছত আমি পেমেন্টটো সাবমিট কৰিব পাৰিম date of submission and on or before last date fixed payment fees okay the payment can be made at any branch of the State Bank of India payment to আমাৰ State Bank of India যিহি ব্ৰাঞ্চ আছে যিকোনো এটা ব্ৰাঞ্চত পেমেন্ট কৰিলে হ'ব on payment of the for payment the candidate should approach the bank along with a challan copy of the fee payment reflected on challan on payment of the same the bank will provide a journal number bank eta number dibo please ensure to have the bank official signature and seal on the challan copy please keep the candidate's copy of the challan carefully rakhiba the fee payment journal paid amount number okay acknowledgement receipt ahibo application form ahibo tar pasot যদি এনি অফিচিয়েল টেকনিক্যাল অ্যাসিস্ট্যান্স ফর সাবমিশন অফ দ্য অনলাইন এপ্লিকেশন ফর্মস ইমেইল কৰিব লাগিব এইটো আছে টেকনিক্যাল কিবা যদি অসুবিধা হয় তেনেহলে ইয়াত ইমেইলৰ এড্ৰেছ দিয়া হৈ আছে তাৰ পাছত আমি আহিছো এক সেকেন্ড এতিয়া আমি টার্মস এই আচ্ছা 8 নম্বৰ অপশনত আমি আহো বহুত ইম্পৰ্টেন্ট হয় টার্মস এন্ড কন্ডিশনস ইয়াত কোৱা হৈছে merely satisfying the eligibility criteria written examination was merely satisfying the eligibility criteria will not entitle a candidate to be called for the written examination viva was etc মানে কোৱা হৈছে এইটো আমি অকমান ভালদৰে বুজিলো ইয়াত কোৱা হৈছে যে
Merely satisfying the hetu mane means that just because a candidate meets the basic requirements, eligibility criteria for a job or exam, it does not guarantee that they will be selected for the next stages like a written test or interview. So even if you qualify on paper, the organization may shortlist only some candidates based on higher standards like higher marks, more experience, etc. before calling them for test or interviews. মানে কোৱা হৈছে যে আমি একদম সিলেক্ট আমাৰ যেটো ৰিকুৱাৰমেণ্টছ আছে বেসিক ৰিকুৱাৰমেণ্টছ ফুলফিল কৰাৰ পিছত যে আমাক একদম সিলেকশ্যন হ'ব বুলি সেইটো গ্যাৰান্টি দিয়া নাই কিয়নো ইয়াত টপ যিখিনি ষ্টুডেণ্টছ আহিব কেণ্ডিডেট তেখেতক সিলেকশ্যন কৰা হ'ব আকৌ অপশ্যন নম্বৰ 4 যেটো হৈছে এইটো অকণমান ক্ৰিটিকেল আছে আমাৰ ষ্টুডেণ্টৰ কাৰণে বহুতৰ ৰিকুৱেষ্টত মই এইটো বুজাবলৈ চেষ্টা কৰিছোঁ no person who has entered into or contracted marriage ইয়াত আহক অপশ্যন নম্বৰ 4 ইয়াত No person who has entered into or contracted a marriage with a person having a spouse living or who, having a spouse living, has entered into or contracted a marriage with any person shall be eligible for appointment to the aforementioned post. ইয়াত মই বুজাব বিচাৰিছোঁ যে অপশ্যন নম্বৰ 4ত কোৱা হৈছে ধৰি লোৱা A আৰু B ৰ মাজত কেছ 1 আমি কেছ 1 ধৰি লৈছোঁ ইউ মেৰি সামওৱান অলৰেডি মেৰিড এজনে আনজনক বিয়া পাতিছে ধৰি লোৱা অলৰেডি কোনোবা এজন মেৰিড আছে ধৰি লোৱা বি ইজ মেৰিড টু চি বি নামৰ মানুহ এজন চিৰ লগত অলৰেডি বিয়া হৈ আছে বাট নট ডাইভোৰ্ছ দিয়া নাই এজনে আনজনক আকৌ ইয়াত এ মেৰি বি আৰু চিৰ মাজত এ আহি গৈছে এ আহি বিয়া পাতিলে বিক while চি ইজ ষ্টিল লিগেলি মেৰিড টু বি যেতিয়া নেকি চিটো অলৰেডি অফিচিয়েলি লিগেলি মেৰিড আছে বিৰ লগত A is not eligible for that job তেনেহলে এই ক্ষেত্ৰত A not eligible মানে A এজন eligible নহব এই ক্ষেত্ৰত eligible নহব এতিয়া কেছ নম্বৰ 2 হৈছে you marry a second person while already married ধৰি লোৱা কেছ নম্বৰ 2 A is already married to B without divorcing B মানে A is without divorcing B big divorce দিয়া নাই A marry C A আকৌ বিয়া পাতিছে C A is not eligible for this job মই আকৌ বুজাই দিছোঁ কেছ নম্বৰ 2 you marry a second person while already married A is already married to B A already married আছে B লগত without divorcing B divorce বিনা মানে ডাইভোর্স নিদিয়াকৈ A বিয়া পাতিছে আকৌ C তেনেহলে এই ক্ষেত্ৰত A is not eligible for this job এতিয়া লাষ্ট এটা অপশ্যন আহিছে আপোনাৰ নোটিফিকেশ্যনলৈ আহক আমি ইয়াত কোৱা হৈছে 15 নম্বৰ যেটো অপশ্যন হয় 15 নম্বৰ অপশ্যন ইয়াত মই হাইলাইট কৰিব বিচাৰিছোঁ ইয়াতে If any candidate is found conversing directly or indirectly he or she will be liable for criminal prosecution মানে মই বুজাই দিব বিচাৰিছোঁ ইয়াতে If any candidate ইয়াত কোৱা হৈছে ডাইৰেক্ট কনভাৰ্সিং আৰু ইনডাইৰেক্ট কনভাৰ্সিং মানে মই বস্তুৰ ভুনি বুজাই দি আছোঁ ডাইৰেক্ট কনভাৰ্সিং মানে পাৰ্সোনালি আস্কিং অফিচিয়েলছ অৰ কমিটি মেম্বাৰ্ছ টু ফেভৰ দেম এক্সাম্পল কলিং এন এক্সামিনাৰ এণ্ড ৰিকুৱেষ্টিং সিলেকশ্যন ইনডাইৰেক্ট কনভাৰ্সিং হৈছে ইউজিং আদাৰ্ছ যেনিবা ধৰা ফ্ৰেণ্ডছ পলিটিচিয়ানছ ইনফ্লুৱেঞ্চাৰ্ছ কি হৈছে to pressure selectors example a relative bringing an official to influence the decision যদি এনেকুৱা ক্ষেত্ৰত কিবা বস্তু পোৱা যায় তেনেহলে ক্ৰিমিনেল প্ৰসিকিউশন হ'ব পাৰে মই এটা এক্সাম্পল ইয়াত দিব বিচাৰিছোঁ wrong a candidate's uncle meets the recruitment officer and says please select my nephew তেনেহলে এই ক্ষেত্ৰত কি হ'ব এটো মানে wrong হ'ব অফিচিয়েল ক্ৰিমিনেল প্ৰসিকিউশন হ'ব পাৰে Right, the candidate only applies formally and waits for the result without lobbying. মাত্ৰ নিজৰ প্ৰসেস এক্সাম দিয়া ভালদৰে আৰু প্ৰসেস সিলেকশ্যনৰ কাৰণে ৰিজাল্টৰ কাৰণে ওয়েট কৰা সেইটো হৈছে শুদ্ধভাৱে ঠিক আছে এতিয়া আমি আহো ফাইনাল ষ্টেপলৈ আচ্ছা ঠিক আছে বাকিখিনি নিজে নিজে এবাৰ পঢ়ি ল'ব ঠিক আছে আৰু আমাৰ যিখিনি ভিডিঅ'ৰ ষ্টাৰ্টিঙত আমি কৈছিলোঁ যে হেণ্ড ৰিটেন নোটছ আৰু PDF কাৰেণ্ট এফেয়াৰ্ছ PYQ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন প্ৰেক্টিছ কুৱেশ্যন সেইখিনি আমি কম্পিউটাৰ বেছড এপ্লিকেশ্যন যি ছফ্টৱেৰ হয় কেনেকুৱা টাইপিং কৰা হ'ব সকলো বস্তু আমাৰ এইটো আপলোড হ'ব বেলেগ এটা ভিডিঅ'ত আৰু নোটছৰ স্পেচিয়েলি নোটছৰ বিষয়ে আমাৰ উইকলি এবাৰ সপ্তাহত যিকোনো এদিন এখন আহি যাব আমাৰ
যিটো HR ষ্টাডি একাডেমি হয় সেইটো একবাৰ ফ'ল' কৰি থাকিবা, ভিডিঅ'টো পাই যাব আপোনালোকে। মই আশা কৰোঁ আপোনালোকে ভালদৰে চাই ল'বা যে। আৰু স্পেচিয়েল মই ক'ব বিচাৰিছোঁ যিখিনি আমাৰ হেণ্ড ৰিটেন নোটছ থাকিব, সেই স্পেচিয়েল হেণ্ড ৰিটেন নোটছৰ কাৰণে আমি প্ৰতি PDF-ত আমাৰ এটা মিনিমাল এটা চাৰ্জ আছে, যিখিনি নেকি সকলো ষ্টুডেণ্টছে পে' কৰিব পাৰে বুলি আমি আশা কৰিছোঁ। যদি যাৰ ইণ্টাৰেষ্ট হয়, যদি আপোনালোকে ল'ব বিচাৰা, তেনেহ'লে আমাৰ হোৱাটছআপ নম্বৰত মেছেজ কৰিব পাৰা। মাত্ৰ 9 rupees হ'ব, মাত্ৰ একদম নমিনেল প্ৰাইচ 9 rupees আমি ৰাখিছোঁ, কিয় আমাৰ বহুত দৰিদ্ৰ গৰীব দুখীয়া ষ্টুডেণ্টছবিলাকে আমি পে' কৰিব নোৱাৰোঁ মা দেউতাই, সেইকাৰণে আমি একদম ইজি এটা প্ৰাইচ ৰাখিছোঁ 9 rupees। 9 rupees ইজ এ হাইয়েষ্ট ডিজিট ইন ছিংগল ডিজিট, এণ্ড অলছ' ইট ইজ কম পইচা হয় মানে ছিংগল ডিজিটৰ ভিতৰত। সেইকাৰণে 9 টকাকৈ প্ৰতি PDF-ত আমি ৰাখিছোঁ, যিটো হেণ্ড ৰিটেন নোটছ হ'ব। বাকীখিনি লগত ফ্ৰী অফ কষ্ট শ্বেয়াৰ কৰা হ'ব। ঠিক আছে, ধন্যবাদ, আশা কৰিছোঁ।